হেল্ল' গাইজ, গুড মৰ্ণিং। এতিয়া ৰাতিপুৱা 4টা বাজিছে। মই ৰাতিপুৱা ভিডিঅ' ষ্টাৰ্ট কৰি দিলোঁ, আপোনালোকে চাগে উঠাই নাই, উঠিবও হোৱা নাই বাৰু। আজি আমি ক'ৰবাত যাম, তাকে ইমান ৰাতিপুৱা মই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ। দাদা, বৌ, মই আৰু লগতে ভতিজা ল'ৰাটো আমি ক'ৰবাত যাম। এতিয়া মই সুধিয়ে ব্ৰাছটো কৰি ল'লোঁ বাৰু, ব্ৰাছ কৰিয়ে ভিডিঅ'টো ষ্টাৰ্ট কৰি ল'লোঁ। পিছত লৰালৰি হ'ব, ভিডিঅ' ষ্টাৰ্ট কৰিব টাইম নহ'ব। আৰু এতিয়া ঠিক আছে, মই ৰেডি হৈ লওঁ। ইমান 4টা বজাতে গা ধুব লাগিব, এতিয়া ইমান ঠাণ্ডাত ৰেডি হৈ লওঁ গা পা ধুই। তাৰপিছত কৈ আছোঁ আমি ক'ত যাম, কি কৰিব যাম। আৰু এইফালে বৌয়ে ব্ৰেকফাষ্টৰ কাৰণে কিবা ৰেডি কৰি আছে, বেছি ইমান ঠাণ্ডাত ৰেডি কৰিব লগা হৈছে। এতিয়া 4টা বজা, যি কি নহওক মই ওলাই লওঁ। এতিয়া গা পা ধুই মোৰ কাপোৰ চাপোৰ লগাই ল'লোঁ আৰু ৰেডি হ'বলৈ টাইম নাই কৈছে। দাদাই এফালে মাতি আছে, মই ফণিটো মূৰতে লৈ গৈছোঁ, গাড়ীতে ফণি আম আৰু। ঠিক আছে, এতিয়া গৈ থাকোঁ আমি, ভিডিঅ' কৰিব টাইম নাই, এফালে দাদাই মাতি আছে। মই জোতাও পিন্ধা নাই এতিয়ালৈকে, গাড়ীতে জোতাটো পিন্ধি ল'ম আৰু। এতিয়া গৈ থাকোঁ আমি, জোতাৰ গাড়ীলৈ এটা কাৰণে বাহিৰত ইমান ঠাণ্ডা লাগিছে। গাড়ী ইফালে সৰু দাদাই ব্লেংকেট লৈ ৰখি আছে দৰ্জা বন্ধ কৰিবলৈ, ইমান ঠাণ্ডাত উঠিব লগা হৈছে। এতিয়া আমি গৈ থাকোঁ আৰু, ইমান ঠাণ্ডা ধৰিয়ে। এয়া আমাৰ ভতিজাজন দাদাই গাড়ী উলিয়াইছে আৰু আজি আমি গৈ আছোঁ কাৰ্বি আংলং, ডিফুলৈ গৈ আছোঁ। আমাৰ ভতিজা ল'ৰাটোৰ আজি এডমিশ্যন আছে ডিফু মেডিকেল কলেজত, MBBSৰ এডমিশ্যন আছে, তাকে আমি এডমিশ্যন পাবগৈ লাগিব। সেইকাৰণে অলপ জল্দি উঠিলোঁ আৰু, 4টাতে উঠিলোঁ হয়, কিন্তু ওলাওঁতে ওলাওঁতে আমাৰ 5টাই বাজি গৈছে আৰু, গৈ পাম বাৰু। আৰু যোনে যোনে কাৰ্বি আংলং যোৱা নাই বা ডিফু মেডিকেল কলেজখন দেখা নাই, চাই ল'ব পাৰিব মোৰ ভিডিঅ'ৰ জৰিয়তে, ভালকৈ দেখুৱাবলৈ চেষ্টা কৰিম বাৰু আজি। ডিফু মেডিকেল কলেজখন যিহেতু নতুন হয়, বহুতে দেখাও নাই চাগে, চাই ল'ব পাৰিব যোনে যোনে দেখা নাই মোৰ ভিডিঅ'ৰ জৰিয়তে। এইফালে বৈ মোবাইল পাহৰি গৈছিলে, আকৌ লৈ নিলাগে বাৰু। ঠিক আছে, এতিয়া আমি গৈ থাকোঁ। আজি ময়ো ফাৰ্ষ্ট টাইমৰ কাৰণে কাৰ্বি আংলং গৈ আছোঁ, ভাল লাগিছে বাৰু, নতুন জেগা এটালৈ গৈ আছোঁ। আজি আপোনালোককো আমাৰ লগতে লৈ যাম আৰু কাৰ্বি আংলং, চাই থাকিব আপোনালোকে ভিডিঅ'টো। এতিয়া আমি গৈ থাকোঁ, আন্ধাৰে মন্ধাৰে, বাহিৰত আন্ধাৰে হৈ আছে এতিয়াও। আমাৰ দেই মই পাগল তুমি বোলো চাই লৈ পায় মানে এয়া আমাৰ ব্ৰেকফাষ্ট, বৌয়ে ৰুটি বনাইছিলে, তাকে ব্ৰেকফাষ্টৰ কাৰণে লৈ গৈছোঁ, কাৰণ আমি মাজত ৰখিব নোৱাৰিম। আমি এডমিশ্যনৰ কাৰণে গৈ আছোঁ, যিহেতু কিবাকৈ লেট হ'লে প্ৰব্লেম হৈ যাব। আমি গাড়ীতে বহি খাই ল'ম আৰু ক'ৰবাৰ মাজত, আমি এতিয়া গৈ থাকোঁ। আমি এতিয়া খানাপাৰা ব্ৰিজখন পাৰ হৈ আহিলোঁ, কিন্তু আগত জুই লাগিছে, আপোনালোকে ধোঁৱাটো দেখি যাইছেগৈ, কিবা জ্বলিছে, কি জ্বলিছে এতিয়ালৈকে একো ধৰিব পৰা নাই কোনখিনিৰ পৰা হৈছে, কিন্তু পুৰা ধোঁৱা ওলাইছে আগত ৰাস্তা। নাই নাই, জুই লাগিছে নেকি, গাড়ীও যাব নোৱাৰি আগত, কাই গৈছে নেকি। আমিও গাড়ীৰ পৰা নামি দিলোঁ, কিমান গাড়ীৰ ভিতৰতে বহি থাকিম আৰু, এনেও এতিয়া গাড়ী যাব নোৱাৰি, ৰাস্তা পুৰা ব্লক হৈ আছে আগত। আগত গাড়ী এখন জ্বলিছে বোলে, ট্ৰাক নহ'লেও ডাম্পাৰে হ'ব চাগে, যোৰাবাদ নাপাওঁতে খানাপাৰা ব্ৰিজখন পাৰ হৈ অকণমান আগত। আমি এতিয়া গাড়ীৰ ভিতৰতে লাল চাহ একাপ একাপ খাই লৈছোঁ আৰু, যিহেতু এতিয়া গাড়ী যাব নোৱাৰি, অলপ সময় লাগিব জুই নমাওঁতে, এনেও অলপ ৰখিব লাগিব। বিস্কুট গম দমাই চুগাৰ ফ্ৰী দমাই, এতিয়া গাড়ীতে চাহ কাপ খাই লওঁ। ক্যা নাটক চল রা মন্দ মন্দ
রাস্তা খালি হয়ে গেল এতিয়া আমি লাহে লাহে গৈ থাকো অকণ জেগা স্বামী নাই আমি এতিয়া দবকা পালো ঠাইডোখৰ ইমানেই ধুনীয়া আপোনালোকক অলপ দেখুৱাই দিলোঁ বহুত ধুনীয়া জেগাখিনি বহুত বেছি ধুনীয়া লাগিছে আমি চাগে আগলৈ আৰু ধুনীয়া ধুনীয়া জেগা দেখা পাম আপোনালোকক দেখুৱাই গৈ থাকিম যদি ভাল জেগা দেখা পাওঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব আপোনালোকক আজি কাৰ্বি আংলঙৰ ধুনীয়া ধুনীয়া জেগাখিনি দেখুৱাই গৈ থাকিম আৰু আমি আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব যিমানখিনি পাৰোঁ দেখুৱাই গৈ থাকিম আৰু আপোনালোকক ঠাইডোখৰ ইমানেই বেছি ধুনীয়া আপোনালোকে ভিডিঅ'তে চাই ল'ব আপোনালোকৰ চাগে ভিডিঅ'টো চাই বৰে লাগি গৈছে চাগে সেইখিনি জেগাকে দেখুৱাই আছে বুলি কিন্তু ঠাইডোখৰ ইমানেই বেছি ধুনীয়া লাগিছে আমি দবকা পাৰ হৈ বহুত দূৰ আগত আহিলো এতিয়া গাড়ীতে ব্ৰেকফাষ্ট কৰি লওঁ আমাৰ ব্ৰেকফাষ্ট কৰা হৈ গ'ল এতিয়া গৈ থাকোঁ আগলৈ যদি আৰু ভাল ভাল জেগা দেখা পাওঁ এনেকৈ আপোনালোকক দেখুৱাই গৈ থাকিম আপোনালোকে ভিডিঅ'টো চাই থাকিব সেইফালত সঁচাকৈ কাৰ্বি আংলংখন বহুতেই ধুনীয়া চাৰিওফালে পাহাৰ আৰু ৰাস্তাখিনি ইমানেই ভাল যিমান দূৰ আহিছোঁ ভালেই পাইছোঁ বাৰু ৰাস্তাখিনি এইখন হৈছে কাৰ্বিয়ত ফেষ্টিভেল এণ্ট্ৰি গেট আমি এতিয়া এইখন গেটেদি ভিতৰলৈ সোমাই গৈ আছোঁ আৰু আপোনালোকে এই কালাৰবোৰ দেখিছেনে আমি যিমান দূৰ টাউনত সোমাই আহিছোঁ চবতে মানে চেম কালাৰ দেখা পাইছোঁ ৰেড ব্লেক হোৱাইট গোটেই টাউনখনতে এটা কালাৰে দিছে ভাল লাগিছে চাই বহুত বহুত ধুনীয়া আৰু চাফা ৰাস্তাবিলাক আপোনালোকে দেখিছেই চাগে ৰাস্তাবিলাক কিমান ভাল আহি বহুত ভাল লাগিছে ইয়াৰ ৰাস্তাবোৰ বহুত ক্লিন এটা বস্তু পৰি থকা দেখা নালাগে দেখিছেই কিমান ক্লিন হয় ৰাস্তাবোৰ আমি বেলেগ ৰাস্তাত সোমালোঁ মেডিকেল যোৱা ৰাস্তাটো বেলেগ ফালে আছিলে এইফালেদিও যাব পাৰি বোলে কিন্তু আমি ৰাস্তাটো ইমান এটা ভালকৈ চিনি নাপাওঁ কাৰণে আকৌ ঘূৰি যামগৈ ডাইৰেক্ট চিধা ৰাস্তাত যামগৈ এতিয়া ইয়াত ডিপুটি কমিশ্যনাৰ অফিচ আৰু আগতে ডিফু মিউনিচিপাল বৰ্ড ইমান ধুনীয়াকৈ বনাইছে এয়া মেডিকেল কলেজলৈ যোৱা মেইন গেটখন ভালকৈ দেখুওৱা নহ'ল ওপৰত লিখা আছিলে ডিফু মেডিকেল কলেজ এডমিশ্যন আছে কাৰণে আমি ৰখা নাই ডাইৰেক্ট এডমিশ্যনটো কৰি লওঁ তাৰপিছত পাৰিলে পিছত ভালকৈ দেখুৱাই দিম এয়া ইফালে চেম কালাৰ ৰাস্তাবোৰত কিমান ধুনীয়াকৈ বনাইছে কলেজৰ ওচৰতে আমি কলেজ কেম্পাছ পালোঁ গেট পামেই আৰু এতিয়া
এয়া কলেজ গেট ইয়াতো রেড ব্ল্যাক হোয়াইট কালার দিয়া আছে আর ইফালে হসপিটাল খন এডমিনিস্ট্রেটিভ বিল্ডিং দেখো তো পাই এলুবো না এটা বলে ফাইনালি আমি ডিফু মেডিকেল কলেজ আহি পালো এইয়া এইফালে ইহঁতে গাড়ীতে আছে এতিয়া মই আগতীয়াকৈ নামি ল'লোঁ এইখন মেডিকেল হয় কলেজটো ক'ত পৰা আছে এতিয়া পিছত আপোনালোকক দেখুৱাম আপোনালোকে ভিডিঅ'টো চাই থাকিব ভতিজা হাই মিত হাই এডমিশ্যন তাৰ এডমিশ্যন আছে MBBSৰ এডমিশ্যন থাকি ভালেই লাগিব ইমান ধুনীয়া জেগা ধুনীয়া আছে বাৰু আৰু আপোনালোকে আশীৰ্বাদ কৰিব আজি যাতে এডমিশ্যনটো ভালে ভালে হয় লগতে সি এজন ভাল ডক্টৰ হৈ ওলাই আহে সকলোৱে আশীৰ্বাদ গুলে নাম আছে এইটো ডিফু মেডিকেল কলেজ হস্পিটেলৰ পৰা অলপ দূৰত আছে কলেজখন আৰু কেম্পাছবিলাক ইমান ধুনীয়া চাফাকৈ ৰাখিছে আৰু ওচৰতে এইফালে পাহাৰ আছে জেগাখিনিয়ে ভাল লাগিছে বহুত ইমান চাফাকৈ ৰাখিছে গোটেই ৰাস্তা মানে গোটেই জেগাখিনিয়ে চাফাকৈ ৰাখিছে আৰু ইফালে ইয়াত ইমান ৰ'দ দিছে গুৱাহাটী বৰষুণে দি থাকে দেখোন ইয়াত আজি পুৰা ৰ'দ ভতিজাটো এডমিশ্যনৰ কাৰণে সোমাই গ'ল গাৰ্জেন সোমাব নিদিয়ে এতিয়া আমি গাড়ীতে বহি আছোঁ বহিতৰ কাৰণে গাৰ্জেন সোমাব নিদিয়ে বোলে এডমিশ্যন আজি আমাৰ দেৰি হ'ব চাগে 3টা 4টা বাজি যাব বেছি দেৰি হ'লে ইয়াতে থাকি যাম আৰু দাদাৰ চিনাকি আছে বোলে আৰু যদি 4টামানলৈকে হৈ যায় তেতিয়া গুচি যাম বেছি দূৰ নহয় 4 ঘণ্টামানত পাই যামগৈ 4-5 ঘণ্টামানত কিবা হয় এতিয়া আকৌ আমি ওলাই গৈ আছোঁগৈ বাহিৰত এটিএম যাব লগা হৈছে আহোঁতে আপোনালোকক কেম্পাছখন ভালকৈ দেখুৱাব নোৱাৰিলোঁ এতিয়া দেখুৱাইছোঁ এয়া মেডিকেল এইটো এইখন মেডিকেল হয় সাগৰখন কলেজ ওচৰতে হয় বাৰু কলেজ আৰু মেডিকেল কিন্তু কেম্পাছটো বহুত ডাঙৰ বহুত ডাঙৰ এৰিয়া হয় গাড়ী ৰাখোঁতে ইমান টাইম লৈছে আপোনালোকক গেটখন ভালকৈ দেখুৱাই দিমগৈ আহোঁতে ভালকৈ দেখুৱা নহ'ল এয়া ইমান ধুনীয়াকৈ বনাইছে গেটখন বহুত ধুনীয়া লাগিছে আপোনালোকে মোক দেখিছেনে কেনেকুৱা হৈ গৈছোঁ ৰাতিপুৱা ইমান গাড়ীত অহা আকৌ এতিয়ালৈকে একো খোৱা নাই 3টা বাজি গৈছে তাকে আমি লাঞ্চ কৰিব ওলাই আহিলোঁ বেছি দূৰ নহয় ওচৰতে কলেজৰ ওচৰতে কাৰণ আমাৰ এডমিশ্যন হোৱা নাই মাতি দিব পাৰে বেছি দূৰত নাযাওঁ আৰু সেই ওচৰতে সৰুকৈ এখন আছে ইয়াতে যি পায় তাকে খাম আৰু বেছি দূৰত নাযাওঁ আৰু ইফালে আমাৰ অৰ্ডাৰ দি আছে কিবা দিয়ে এতিয়া আপিন পাৰা অঁ আমাৰ ফ্ৰাইড ৰাইচ আহি গ'ল ইয়াত ভাত নাপায় ফ্ৰাইড ৰাইচ লৈ যাইছোঁ কিৰকণ এয়া দাদা খোৱা ষ্টাৰ্ট কৰিলে ঠিক আছে আমিও খাই লওঁ একদম মিট পানী কিবা কাৰা বনিব দাদা দাদা কাটো বনে আমাৰ খোৱা হৈ গ'ল এতিয়া বাহিৰতে ফটো দুখনমান মাৰি লওঁ গ্ৰুপ ফটো Thank you.
মা ফটো মারা হৈ গ'ল এতিয়া গৈ থাকো ভতিজাটো আকৌ এডমিশ্যনৰ কাৰণে ভিতৰত সোমাল আমি বাহিৰতে ৰখি আছোঁ এইবাৰ এইটো এটাই কাম আছিলে এইখিনি হ'লে আমি যাব পাৰিম আৰু এডমিশ্যন হৈ যাব আৰু আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'বোৰ চাই ভাল পায় লাইক কমেণ্ট কৰিব আৰু লগতে সকলোৱে প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আশা কৰোঁ সকলোৱে ভাল পাইছে ভিডিঅ'টো যিহেতু মই নতুন হয় ইমান এটা ভালকৈ দেখুৱাব নোৱাৰোঁ লাহে লাহে শিকি আছোঁ বাৰু তথাপি বেয়া হ'লেও আপোনালোক সকলোৱে চাব মোৰ ভিডিঅ'বোৰ ইমান এক্সপিৰিয়েঞ্চ নাই মোৰ ব্লগ বনোৱাত লাহে লাহে এনেকৈ শিকি যাম আৰু আপোনালোকে ছাপৰ্ট কৰিব মোক আৰু আপোনালোকে এনেকৈ মৰম দি যাব তেতিয়া মই ভালকৈ বনাবলৈ চেষ্টা কৰিম ভিডিঅ'বোৰ আপোনালোকে মৰম দি থাকিব এনেকৈ এতিয়া 4টা বাজিছে ফাইনেলি এডমিশ্যন হৈ গ'ল আমি এতিয়া গৈ থাকোঁ আৰু আজিলৈ বাই বাই।